হয় মই বৰ্তমান উপস্থিত আছো ধুবুৰীৰ হাতীডৰা খণ্ডৰ অন্তৰ্গত গাৰোপৰা গাঁও আৰু গাৰোপাৰা গাঁৱতে মই আপোনালোকক এটা জৰাজীৰ্ণ জুপুৰি দেখুৱাবলৈ আমি যত্ন কৰিম মই মোৰ সহযোগীক অনুৰোধ জনাইছো এই জুপুৰি আপোনালোকে দেখা পাইছে এই একেবাৰে সৰু এখন ঘৰ গৃহ এই গৃহতে শুক্লা মণ্ডল নামৰ এগৰাকী মহিলাই বসবাস কৰে যিগৰাকী মহিলাই বুলিবলৈ কোনো নাই কিন্তু এই মহিলাগৰাকী ইয়াতে এ এজন হৃদয়ৱান ব্যক্তিয়ে ইয়াতে ফাঁকিবলৈ ঠাই দিছে তেখেতৰ নিজা বুলিবলৈ কোনো সম্পত্তি নাই এই একমাত্ৰ যি জুপুৰি জুপুৰিত বসবাস কৰিব লগা হৈছে ইয়াত না খোৱাপানীৰ ব্যৱস্থা আছে না আন কোনো সুবিধা আছে এই মহিলাগৰাকীৰ যিহেতু কোনো নাই তেখেতে কিন্তু নিজাববীয়াকৈ যি ভোটাৰ লিষ্টত নাম নিজৰ অন্তৰ্ভুক্ত কৰিব লাগে সেয়াও কিন্তু কৰিব পৰা নাই যাৰ কাৰণে মহিলাগৰাকীয়ে সুপোলা মণ্ডলে চৰকাৰী যিখিনি সা সুবিধা আপোনাৰ ৰেচন কাৰ্ডৰ কথাই কওক বা উজলা গেছৰ কথাই কওক অৰুণোদয় আঁচনিৰ কথাই কওক বৃদ্ধ পেঞ্চনৰ কথাই কওক বা বিধা পেঞ্চনৰ কথাই কওক কোনো এটা আঁচনিৰ পৰাই কিন্তু লাভৱান হোৱা নাই বৰ দুখজনক এক কাহিনী বুলি আমি কব লাগিব ঘটনা এক বুলি আমি কব লাগিব কাৰণ বৰ কষ্টকৰ জীৱন অতিবাহিত কৰিছে এই মহিলাগৰাকীয়ে কাৰণ কোনোমতে এই গাঁৱৰ সদস্য ব্যক্তিয়ে কেতিয়াবা চাউল ইমুঠি দিলে সেই চাউলমুঠিহে তেখেতে ৰান্ধি বাঢ়ি খাব পাৰে

চাউল লৈ যা আমি তেল লবন নিমখ এইবোৰ শাক চব্জি উঠাই উঠাই বনাই খেতি পথাৰৰ পৰা যি শাক পাচলি পায় সেইখিনি লৈ আহ আপুনি যে এইবোৰ পোৱা নাই আপুনি কি বিচাৰে আচলতে কোনো বিচাৰে নে চৰকাৰৰ পৰা সুবিধা বিচাৰে নে আপুনি চৰকাৰৰ পৰা তাৰমানে আপোনাৰ কাৰণে কোনো সুবিধা নাই এই অঞ্চলত যিহেতু যি জনপ্ৰতিনিধি আছে এম এল এ আছে সাংসদ আছে বা পঞ্চায়ত প্ৰতিনিধিসকল আছিলে আপোনাক কোনো সুবিধা কৰি দিয়া নাই কৰি দিয়া নাই আৰু কোনোজনে বেচা কিনে না কৰে কয় তোমাৰ বেচা কিনে নাই কিনবাৰ গেলে কয় কি নাও নাই দোকান বন্ধ কৰি দিয়ে এনেকুৱা কৰে পইচা মাৰবা পৰে কয় আমি চুৰি কাটি

এই সব সুবিধা নাই তো ওই সুবিধা করে দেয় না কোনো কোনোই কিছুই নাই আর বাড়ি নাই থাকার খুব কষ্ট খাওয়ার কষ্ট এর মতো কষ্ট আর আর কেউ নাই কারো হরার মধ্যে এর মতো দুঃখীয় লোক লোক নাই সরকার যেহেতু সরকার পর না কি নপর কারণ তো কি আসলে তো সরকার তো বিভিন্ন সুযোগ সুবিধা দিছে দুঃখীয় মানুষের কারণে দিছে তো কারণে কিন্তু ইয়ারে তো দেওয়া নাই যিহেতু যাৰ কাৰণে কিন্তু এনেকুৱা কষ্টকৰ জীৱন অতিবাহিত কৰিব লগা হৈছে নিজে কষ্ট কৰি ৰোগীৰ শৰীৰে বাহিৰত কাম কৰিব লগা হয় কাম কৰাৰ পিছত যিখিনি অৰ্থ উপাৰ্জন আহে সেইখিনিৰে এৰ বাকীখিনি যি আনুসংগিক খৰচ সেই খৰচ খিনি উলিওৱাৰ লগতে এই অঞ্চলৰ হতাশাই ব্যক্তিসকলে কিন্তু দেখা গৈছে তেখেতক চাউল চাউল দালিৰ ব্যৱস্থা কেতিয়াবা কেতিয়াবা গ্ৰহণ কৰে দিয়ে তাৰ কাৰণে কিন্তু আহ আমি তেখেতৰ লগত আমি কথা পাতিছো আমি জানিব পাৰিছো আচলতে চৰকাৰী যিখিনি সুযোগ সুবিধা চৰকাৰী যিখিনি আঁচনিৰ দ্বাৰা লাভৱান হয় দুখীয়া ৰাইজে সেয়া কিন্তু এটাও আঁচনিৰ পৰা লাভৱান হয়